অসমৰ কংগ্ৰেছ নেতাক আস্থাত নলয় বদৰ উদ্দিন আজমলে। সমুখত ৰাজ্যসভাৰ নিৰ্বাচন, সেয়েহে প্ৰয়োজনৰ সময়ত AIUDFক বিচাৰিছে কংগ্ৰেছে। প্ৰদেশ কংগ্ৰেছ নেতৃত্বৰ ওপৰত ক্ষুব্ধ বদৰ উদ্দিন আজমলে, সেয়েহে এতিয়া আৰু ৰাজ্যসভাৰ নিৰ্বাচনক লৈ কথা নাপাতে প্ৰদেশ কংগ্ৰেছৰ সৈতে। চিধা আলোচনা কৰিব ছোনিয়া গান্ধীৰ সৈতে আৰু দাবী কৰিব ৰাজ্যসভাৰ দ্বিতীয়খন আসন AIUDFৰ প্ৰাৰ্থীক এৰি দিবলৈ। নাই আস্থা নাই না না লোকে লোকে বুঝবো আস্থা নাই এবার আমি কেন সেইটার কারণে আমি দিল্লিত গিয়ে আসো দুজন বা তিনজনই একটা দল ম্যাডাম সোনিয়া গান্ধীর ওর পঠাম এই দাবিটা লই যে আগে আমি ভোট দিছো কংগ্রেসক এইবার আপনাদের আমাক দিও আমি কেন ইয়াত লোকেল যখন মাত হয় যিমানই ডাঙর ডাঙর লিডার হোক সুটর মানে ইয়ে মাতটা দিল্লিত না যায় তো এইবার আমি সেটা নকরো ধোকা না খাও আমার দুইজন বা তিনজন আমি MLA ডাইরেক্ট ম্যাডাম সোনিয়ার কাছে পাশে পঠাই দিম মেমোরেন্ডম দি পাঠাম বলে আপনি রিকোয়েস্ট করি ম্যাডামক বলে আপনি কনসিডার করুক এইবার আপনি আমাক দিন। ৰাজ্যসভাৰ দ্বিতীয়খন আসন দখল কৰিবলৈ কংগ্ৰেছ AIUDFএ কৰি থকা অংকত কোনো গুৰুত্ব নাই ভাৰতীয় জনতা পাৰ্টীৰ। বিৰোধী এক হলেও কাহ চাপিব নোৱাৰে বিজেপিৰ। বিৰোধীক কটাক্ষ কৰি মুখ্যমন্ত্ৰীয়ে ক'লে ৰাজ্যসভাৰ দুয়োখন আসন দখল কৰিবলৈ প্ৰয়োজন 84টা ভোটৰ। বিজেপি মিত্ৰজোঁটৰ হাতত আছে 83টা ভোট। কেৱল এটা ভোটৰ কাৰণে কিয় ৰিস্ক ল'ব লাগে বিৰোধীয়ে? বিৰোধী একত্ৰিত হলেও আমাৰ ওচৰ চাপি নাহে। সকলো বিরোধী যদি একত্রিত হয় ভোটবিলাক মিলাই চাব তথাপিতো বিজেপির নিজের ভোটটা বহুত বেশি। রাজ্যসভাত আমি ভাল করে জিকিম, তাতো কোনো কন্টেস্ট না। এটা তো মাজুলী জিকার পিছত মাত্র এটা গেম, সেইটোর উপর আর কোনোবা বিরোধী যদি ইলেকশন খেলে তেওঁলোকে নিজে ভুল করা হব, কারণ জিকিবর কারণে 42 সিট লাগে। আমার লগত 83 আছেই, 41+42 দুইটা জিকিবর কারণে মাত্র এখন আসন কম। সেখানে এটা ভোটত আর কোনোবাই রিস্ক লো ইলেকশন খেলিলে তো তেওঁলোকৰ কথা। আজমলে কি কৈছে, কংগ্রেসে কি কৈছে এই সন্দৰ্ভত? একো কবলগিয়া নাই ভাৰতীয় জনতা পাৰ্টিৰ। বিজেপিৰ কেৱল টার্গেট ৰাজ্যসভাৰ দুইখন আসনেই দখল কৰাৰ। আজমল ডাঙৰীয়া কি কৈছে মোৰ তাত কব লগা নাই, কংগ্রেসে কি কৈছে তাত কব লগা নাই। আওয়ার টার্গেট ইজ 2 out of 2, আমি দুটা জিকিম, সেইটোহে আমার টার্গেট। তো কোনে কি কৈছে আমার ইমান মতলব? কংগ্রেস AIUDFৰ মাজত চলি থকা প্রেমৰ সম্পর্কত কেতিয়াবা বিচ্ছেদ, আকৌ কেতিয়াবা সম্পর্ক মধুর হৈ পৰে। পিছে শেহতীয়াকৈ হোৱা বিচ্ছেদৰ পাছত প্রেমিক কংগ্রেসক বিশ্বাস নকৰে AIUDFএ, সেয়েহে এবার প্রেমিকৰ অভিভাৱকৰ কা চাপিব AIUDF। কংগ্রেস AIUDFক কটাক্ষ কৰি এই মন্তব্য বিজেপি বিধায়ক মানব ডেকাৰ। এই প্ৰেমত বিচ্ছেদ হয়, আকৌ ভাল হয়, বিচ্ছেদ হয়, এনেকুৱা ধৰণৰ কথা। পুনৰ যিহেতু কংগ্ৰেছীখিনি আজমলৰ ওচৰ চাপিব বিচাৰিছে, গতিকে আজমলে এইবাৰ মানে প্ৰেমিকক বিশ্বাস কৰা নাই, তেওঁ প্ৰেমিকৰ গাৰ্জেনৰ ওচৰত, পিতৃ মাতৃৰ ওচৰত যাব বিচাৰিছে তেনেকুৱা। কিন্তু 0-0 এলায়েন্স কৰিলে 0 হ'ব, গতিকে কোনো ৰাজ্যসভাত ইয়াতে স্ক'প নাই বিজেপি জিকাৰ বাহিৰে। মন্ত্ৰী অতুল বৰাৰ মতে কংগ্ৰেছ AIUDFৰ সংস্কৃতি দৃষ্টিভংগী একেই। আজমলে লোকেল কংগ্ৰেছেই হওক, বাহিৰৰ কংগ্ৰেছেই হওক, সৰ্বভাৰতীয় নেতৃত্বই হওক, বিশ্বাস কৰাৰ কোনো কাৰণেই থাকিব নোৱাৰে। কিন্তু সংস্কৃতি যিহেতু একে, দৃষ্টিভংগী যিহেতু একে, ধ্যান ধাৰণা যিহেতু একে, সেইকাৰণে মাজে মাজে লগ খাই কিবা এটা কৰিব পাৰোঁ নেকি বুলি ভাবে। ইফালে বিজেপি বিধায়ক জয়ন্ত মল্ল বৰুৱাৰ মতে কংগ্ৰেছ AIUDF একেটা মুদ্ৰাৰ ইপিঠি সিপিঠি। পিছে কংগ্ৰেছ AIUDFএই নহয়, এই দুয়োটা দলৰ লগতে CPI, ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদো এতিয়া একেটা মুদ্ৰাৰেই ইপিঠি সিপিঠি। দুইটাই একেটাই, একেলগে থাকে, একেটা মুদ্ৰা ইপিঠি সিপিঠি। এতিয়া এনেকুৱাকৈ কৈ মেলি কিবাকে তেওঁ অলপ সুবিধা ল'ব পাৰে, ৰাইজৰ মাজত কিবা এটা বিশ্বাস আনিব পাৰিবলৈ চেষ্টা কৰে। ব্যুরো রিপোর্ট, নিউজ লাইভ।